ফেসবুক এড হৈছে সকলোতকৈ সস্তা পৃথিৱীৰ সকলোতকৈ সস্তা আৰু সকলোতকৈ বেছি টাৰ্গেট কৰিব পৰা অপচন আছে আৰু ইয়াৰ দ্বাৰা আপুনি যিকোনো এটা বিজনেছ আপুনি প্ৰমোট কৰিব পাৰে আপোনাৰ যোনটো বিজনেছ আছে তাৰে আপোনাৰ যোনটো অডিয়েন্স আছে টাৰ্গেটেড যোনটো টাৰ্গেটেড অডিয়েন্স বুলি কয় সেই অডিয়েন্সটো আপোনাৰ ফেচবুকত নিশ্চয় আছে ফেচবুকত স্ক্ৰল কৰি আছে এতিয়া তেওঁলোকে তেতিয়া আপুনি যদি এই আইবলটো গ্ৰেব কৰিব বিচাৰে আপোনাৰ অডিয়েন্সক তেতিয়াহ'লে আপুনি ফেচবুক এডৰ বিষয়ে মাষ্টাৰ কৰিব লাগিব মই সেইটো কাৰণে অসমত যোনবোৰ স্মল বিজনেছ অ'নাৰ আছে সেইটো কাৰণে মই এটা কোৰ্চ লঞ্চ কৰিছোঁ ইউটিউবত এই ইউটিউবত ফ্ৰী কোৰ্চ এইটো ফ্ৰী কোৰ্চ হয় এই কোৰ্চটোৰ দ্বাৰা যিকোনো এটা বিজনেছ অসমত থকা যিকোনো এটা বিজনেছ যিকোনো এটা প্ৰডাক্ট যিকোনো এটা ছাৰ্ভিচ আপুনি প্ৰমোট কৰিব পাৰিব ফেচবুকত আপোনাৰ নিজৰ টাৰ্গেটেড অডিয়েন্সক দেখাব পাৰিব আৰু সেই টাৰ্গেটেড অডিয়েন্সক এংগেজ কৰি তেওঁৰ লগত ইণ্টাৰেক্ট কৰি তেওঁৰ লগত চেল ইনক্ৰিজ কৰিব পাৰিব গতিকে এই বিষয়ে জানিবৰ কাৰণে আপুনি ফেচবুক এডৰ বিষয়ে জানিব লাগিব সেইটো কাৰণে মই ষ্টেপ বাই ষ্টেপ শিকাইছোঁ এই চিৰিজটোত এই কোৰ্চ ভিডিঅ' চিৰিজটোত মই ইউটিউবৰ যোনটো ভিডিঅ' চিৰিজ বনাইছোঁ মই এইটো ষ্টেপ বাই ষ্টেপ শিকাইছোঁ আৰু এইটো বিগিনাৰ কাৰণে এইটো বিগিনাৰ ফ্ৰেণ্ডলি আপুনি যদি একোৱেই নাজানে ফেচবুক এডৰ বিষয়ে একোৱেই নাজানে আপুনি তথাপি আপুনি যদি আপুনি এটাৰ পিছত এটা ভিডিঅ' চাই তেতিয়াহ'লে আপুনি নিশ্চয় আপুনি জিৰ' টু আপুনি হিৰ' হ'ব পাৰিব আপুনি নিজৰ বিজনেছটো প্ৰমোট কৰিব পাৰে যদিও আপুনি একোৱেই নাজানে ইণ্টাৰনেটৰ বিষয়েও যদি আপুনি নাজানে তথাপিও আপুনি নিজৰ বিজনেছটো প্ৰমোট কৰিব পাৰিব এই কোৰ্চটো মই এনেকৈ বনাইছোঁ আৰু এই কোৰ্চটো সম্পূৰ্ণ বিনামূলীয়া আৰু এই কোৰ্চটো মই লঞ্চ কৰিছোঁ আৰু ইয়াৰ কাৰণে আপুনি যাব লাগিব তলত দিয়া বাটনটো ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব লাগিব ক্লিক কৰি পেলাই মোৰ ইউটিউব চেনেলত গৈ পেলাই ছাবস্ক্ৰাইব কৰিব লাগিব আৰু মোৰ বেল আইকনটো দবাই দিব লাগিব এইটো আৰ্লি বাৰ্ড অফাৰ হয় নেক্সট মই এইটো অফ কৰি দিম গতিকে এতিয়া আপুনি ক্লিক কৰক অফাৰটো ক্লিক কৰক ক্লিক কৰি পেলাই মোৰ পেজত যাওক পেজত গৈ পেলাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো দবাই দিয়ক যেতিয়া আপুনি বেল আইকনটো দবাই দিব তেতিয়া আপুনি ৰেগুলাৰ নটিফিকেশ্যন পাই থাকিব নতুন নতুন ভিডিঅ' পাই থাকিব আৰু আগৰ ভিডিঅ'বোৰ চাই থাকিব আৰু নতুন নতুন এতিয়া ভিডিঅ'বোৰ চাব কেনেকৈ এটা প্ৰমোট কৰিব পাৰি ইণ্ডাষ্ট্ৰি ৱাইজ কেনেকৈ প্ৰমোট কৰিব পাৰি সেই সকলোবোৰ মই শিকাম কেনেকৈ এটা এড ছেটআপ কৰে কেনেকৈ ফেচবুকত এড ছেটআপ কৰে কেনেকৈ টাৰ্গেটিং কৰে কেনেকৈ ৰিটাৰ্গেট কৰে ধৰক আপোনাৰ এমেজনত গৈছে এমেজনত এটা প্ৰডাক্ট চাইছে প্ৰডাক্টটো চোৱাৰ পিছত আপুনি ফেচবুকত আহিছে সেই প্ৰডাক্টটোৰ লগে লগে আপুনি দেখাব ফেচবুকত সেইবোৰ কেনেকৈ হ'ল সেইবোৰ কেনেকৈ ট্ৰেক কৰিলে এই সকলোবোৰ আমি শিকিম গতিকে আপুনি নিজৰ বিজনেছৰে এপ্লাই কৰিব পাৰিব যেতিয়া আপোনাৰ প্ৰডাক্টটো চাই পেলাই মানুহে নিকিনাকৈ গুচি যাব সেইটো আকৌ আপুনি ৰিটাৰ্গেট কৰিব পাৰিব এই সকলোবোৰৰ বিষয়ে শিকিম কেনেকৈ অডিয়েন্স টাৰ্গেট কৰে কেনেকৈ অডিয়েন্স ক্ৰিয়েট কৰে কেনেকৈ পিক্সেল ছেটআপ কৰে কেনেকৈ ট্ৰেক কৰে কেনেকৈ অপ্টিমাইজ কৰে কেনেকৈ নিজৰ ৰেভিনিউটো ইনক্ৰিজ কৰিব পাৰি ফেচবুক এডৰ দ্বাৰা এই সকলোবোৰ মই কভাৰ কৰিছোঁ আৰু এইটো বিগিনাৰ ফ্ৰেণ্ডলি আপুনি যদি একোৱেই নাজানে তথাপিও আপোনাৰ কাৰণে মই এইটো পাৰফেক্ট হয় যদি আপুনি নিজৰ বিজনেছক গ্ৰ' কৰিব বিচাৰিছে আৰু ৰেভিনিউ ইনক্ৰিজ কৰিব বিচাৰিছে তেতিয়াহ'লে এই চেনেলটো আপোনাৰ কাৰণে এতিয়াই বাটনটো ক্লিক কৰক আৰু ক্লিক কৰি পেলাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক তেতিয়াহ'লে আজিলৈ ইমানেই ধন্যবাদ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট থেংক ইউ